ঘটনাক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে আনে খবৰ লাগবাহিম কলিয়াবৰ ঘটনা কলিয়াবৰ সাহ বাগিচা ঢিকিয়াপতিয়াৰ আতংক এতিয়া কেবাটাও ঢিকিয়াপতিয়া বাঘে এনু বিচৰণ কৰি আছে বাগিচাখনত আৰু হিয়া ৰাইজে প্ৰত্যক্ষ কৰিছে কেমেৰাটো কিছু দৃশ্য বন্দী হৈছে আৰু এতিয়া এটা আতংকময় পৰিবেশ কলিয়াবৰ সাহ বাগিচাৰ 12 নম্বৰ লাইনত ঢিকিয়াপতিয়া দেখি গছত উঠিল যুৱক বিগত কিছুদিন ধৰি সাহ বাগিচাখনত ঢিকিয়াপতিয়াটোৱে বিচৰণ কৰি থকাক লৈ সৃষ্টি হৈছে এটা আতংকময় পৰিবেশৰ সাহ বাগিচাত কাম কৰা শ্ৰমিকৰ মোবাইল কেমেৰাত বন্দী হৈছে এই ঢিকিয়াপতিয়া বাঘৰ বিচৰণৰ দৃশ্য কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী এই যি পথ চোৱা এই পথৰ কাষত চাহ বাগিচাতে পোৱালীসহ আশ্ৰয় লৈছে কেইবাটাও বাঘে আৰু ঢেকিয়াপতীয়া এইধৰণে আশ্ৰয় লোৱাত মানুহৰ বসতিৰ একেবাৰে কাষতে যথেষ্ট এটা আতংকময় পৰিৱেশ ভীতিগ্ৰস্ত হৈ পৰিছে অঞ্চলবাসী কালিও গৰু এটা মাৰিছে কেইটা বাঘ আছে বাঘটো ইয়াৰ মানে আমাৰ ইয়াৰ ওচৰ চুবুৰীয়া মানুহৰ পৰা যোনটো আমি শুনা পাইছোঁ বাঘ ইয়াত বহুতেই ওলাইছে বুলি শুনিছোঁ পোৱালিও আছে নেকি পোৱালিও লগত আছে বুলি শুনিছোঁ এতিয়া বাঘ এটা নাই মানে বহুতখিনি বাঘ আছে বুলি ইয়াত হয় অসুবিধাই হয় আমি ইয়াতো বাগান চবিধা কৰোঁ কিন্তু আমি গৰু যোনটো বাগানত থাকে গৰু খেদাব যাবলৈ এতিয়া ভয় লাগিছে মানে বাঘকেইটা চাই চাই